কংগ্ৰেছৰ চি ই চিৰ বৈঠক এ আই চি চিৰ মুখ্য কাৰ্যালয়ত চি ই চিৰ বৈঠক অনুষ্ঠিত হৈছে বৈঠকত প্ৰায় নব্বৈ সমষ্টিৰ প্ৰাৰ্থীৰ তালিকা চূড়ান্ত হোৱাৰ আছে সম্ভাৱনা আৰু আজিয়ে লখিমপুৰ সমষ্টিৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰাৰ সম্ভাৱনা আছে পুনৰবাৰ জনাইছো যে তৃতীয়খন আজি তালিকাক লৈ কংগ্ৰেছৰ চি ই চিৰ বৈঠক আজি অনুষ্ঠিত হৈছে এ আই চি চিৰ মুখ্য কাৰ্যালয়ত চি ই চিৰ এইখন গুৰুত্বপূৰ্ণ বৈঠক বৈঠকত প্ৰায় নব্বৈটা সমষ্টিৰ প্ৰাৰ্থীৰ তালিকা আজি চূড়ান্ত হ'ব লখিমপুৰ সমষ্টিৰ প্ৰাৰ্থীৰ নাম যিটো ঘোষণা কৰা হোৱা নাই এতিয়ালৈকে গতিকে এই তৃতীয়খন তালিকাতেই লখিমপুৰ সমষ্টিৰ প্ৰাৰ্থীৰ নাম আজি ঘোষণা কৰাৰ পূৰ্ণ সম্ভাৱনা আছে প্ৰথম পৰ্যায়তে আছে লখিমপুৰ সমষ্টিৰ ভোটগ্ৰহণ কিন্তু এতিয়ালৈকে কংগ্ৰেছে প্ৰকাশ কৰা নাই লখিমপুৰ সমষ্টিৰ প্ৰাৰ্থীৰ নাম গতিকে আশা কৰা হৈছে যে আজিৰ দিনটোৰ ভিতৰতে যিহেতু আজি চি ই চিৰ বৈঠক অনুষ্ঠিত হৈছে এ আই চি চিৰ মুখ্য কাৰ্যালয়ত তৃতীয়খন তালিকাক লৈ আজি কংগ্ৰেছৰ এ চি ই চি বৈঠক অনুষ্ঠিত হৈছে আৰু বৈঠকতে নবৈ সমষ্টিৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰা হ'ব আৰু এইখন বৈঠকতে লখিমপুৰ সমষ্টিৰ প্ৰাৰ্থীৰ নাম আজি ঘোষণা কৰা হ'ব নিৰ্বাচন আয়োগৰ কঠোৰ নিৰ্দেশ হোৱাটছআপত বাৰ্তা প্ৰেৰণ বন্ধ কৰাৰ নিৰ্দেশ দিয়া হৈছে বিকশিত ভাৰতৰ বাৰ্তা প্ৰেৰণ নকৰিবলৈ নিৰ্দেশনা বহুতো নাগৰিকৰ ফোনলৈ আহিছে বিকশিত ভাৰতৰ বাৰ্তা এই সম্পৰ্কত কেইবাটাও অভিযোগ লাভ কৰিছে আয়োগে নিৰ্বাচনী বিধি বলবৎৰ পিছতো প্ৰেৰণ কৰি কৰি আছে বাৰ্তা আৰু এই সন্দৰ্ভতে ইতিমধ্যে কঠোৰ হৈ পৰিছে নিৰ্বাচন আয়োগ হোৱাটছআপত বাৰ্তা প্ৰেৰণ বন্ধ কৰাৰ নিৰ্দেশ দিয়া হৈছে বিকশিত ভাৰতৰ বাৰ্তা প্ৰেৰণ নকৰিবলৈ নিৰ্দেশনা জাৰি কৰা হৈছে যিহেতু নিৰ্বাচনী অধিসূচনা ইতিমধ্যে জাৰি কৰা হ'ল আৰু ইয়াৰ পিছতো নাগৰিকৰ বহু নাগৰিকৰ ফোনলৈ আহি আছে বিকশিত ভাৰতৰ বাৰ্তা আৰু এই সম্পৰ্কত ইতিমধ্যে কেইবাটাও অভিযোগ আয়োগে লাভ কৰিছে নিৰ্বাচনী বিধি বলৱৎৰ পিছতো প্ৰেৰণ কৰি থকা হৈছে বাৰ্তাসমূহ আৰু সেইবাবে এই বাৰ্তা বন্ধ কৰাৰ নিৰ্দেশ নিৰ্বাচন আয়োগৰ গৌৰৱ গগৈ পলায়নবাদী কলিয়াবৰৰ পৰা পলাই যোৰহাট পাইছেগৈ গৌৰৱ গগৈ আনহাতে কংগ্ৰেছ দুটকীয়া নোট চাহ খাই দিলে নগাঁৱৰ বিজেপিৰ কাৰ্যালয়ত এইদৰে গৌৰৱ গগৈ আৰু কংগ্ৰেছক সমালোচনা কৰি কলে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই উন্নয়নৰ স্বাৰ্থত খিলঞ্জীয়া মুছলমান আৰু ৰাইজে বিজেপিক ভোট দিব বুলি মন্তব্য কৰিলে ভৱেশ কলিতাই কংগ্ৰেছে হিন্দু মুছলমানৰ ৰাজনীতি কৰাৰ অভিযোগ কৰি যোৰহাট আৰু নগাঁৱত বিজেপিৰ ফলাফল ভবাতকৈ বহু ভাল হব বুলি মন্তব্য কৰিলে ৰাজ্যিক বিজেপিৰ সভাপতিগৰাকীয়ে তেওঁ আছিলে কাজিৰঙাত আগৰ কলিয়াবৰ বৰ্তমান কাজিৰঙা তেওঁ যদি ইমানেই ভাল কাম কৰিছিল তাতে খেলিব লাগিছিল যে দেখিলে তাত হাৰিব আকৌ ভাবিছে নতুনৰ সন্ধান লৈছে তাততো আৰু হাৰণ দিব তেতিয়া কংগ্ৰেছো পুৰণা এখন দুটকীয়া নোটত পৰিণ হৈছে মই আকৌ কৈছোঁ পুৰণা দুটকীয়া নোটখন ক'ৰবাত চলে নেকি বজাৰত নচলে কংগ্ৰেছৰ কথা তেনেকুৱা হৈছে কোনো মানুহে তেওঁলোকৰ কথা নুশুনে তেওঁলোকৰ যি কিবা ভাৰত জোৰো আছিল ভাৰত চৰো হৈ গ'ল কংগ্ৰেছ চৰু হৈ গ'ল নিজে দেখিছে আপোনালোকে গোটেই মানুহবিলাক কংগ্ৰেছে এৰিয়ে ভাৰতীয় জনতা পাৰ্টী যোগদান কৰি আছে অহাকালিও কেইবাজনো যোগদান কৰিব মই কৈছোঁ হাণ্ড্ৰেড পাৰ্চেণ্ট বিজয় নিশ্চিত সুৰেশ বৰা ডাঙৰীয়া চাওক অসমীয়া যিখিনি আমাৰ খিলঞ্জীয়া মুছলমান আছে তেওঁলোকে বিজেপিৰ ভেভাৰত ভোটদান কৰিব কিন্তু ইয়াত তেওঁ মিউনিচিপালিটিটো কৰিছে আৰু আমাৰ আশা আছে এইবেলিও কৰিব তেওঁলোকে উন্নয়নৰ খাতিৰত বিকাশৰ স্বাৰ্থত বিকাশৰ ধাৰালত মিলি গৈ তেওঁলোকে আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থীসকলক ভোটদান কৰিব ৰাজ্যৰ আন সমষ্টিসমূহত ব্যাপক নিৰ্বাচনী বতাহ বলিছে যদিও নিষ্প্ৰভ ধুবুৰী লোকসভা সমষ্টি কিয়নো মূল দুই প্ৰতিদ্বন্দ্বী বদৰুদ্দিন আজমল আৰু ৰকিবুল হুছেইনে নাই সমষ্টিটোত ফলত কৰ্মী সমৰ্থকসকলৰ মাজত নাই কোনো ধৰণৰ উৎসাহ উদ্দীপনা জানিব পৰা মতে এ আই ডি এফৰ প্ৰাৰ্থী বদৰুদ্দিন আজমল ব্যস্ত আছে মকাৰ উমৰা হজত আৰু কেতিয়া হজ সমাপ্ত কৰি আজমল ধুবুৰীত প্ৰচাৰ চলাবলৈ আহিব সেয়া নিশ্চিত হোৱা নাই ইফালে কংগ্ৰেছৰ প্ৰাৰ্থী ৰকিবুল হুছেইন ব্যস্ত হৈ আছে গৃহ জিলা নগাঁৱত ইফতাৰ প্ৰাৰ্থী কৰাৰ লগতে আন কেতবোৰ ৰাজনৈতিক কাৰণতহে নগাঁৱত ব্যস্ত হৈ আছে ধুবুৰীৰ কংগ্ৰেছৰ নতুন প্ৰাৰ্থীগৰাকী উল্লেখযোগ্য যে ধুবুৰীৰ নিৰ্বাচনী প্ৰচাৰ অভিযান চলাই আছে অগপ প্ৰাৰ্থী জাৱেদ ইছলামে বদৰুদ্দিন আজমল আৰু ৰকিবুল হুছেইন প্ৰচাৰ অভিযানত নামিলেহে আকৰ্ষণীয় হ'ব ধুবুৰীৰ নিৰ্বাচনী দৃশ্যপথ আৰু এই মুহূৰ্তত ধুবুৰীৰ পৰা সবিশেষ খবৰ লাভ কৰিম আমি জ্যোতিময় চক্ৰৱৰ্তী আছে পোনপটীয়া সম্প্ৰচাৰ জ্যোতিময় ইতিমধ্যে নিৰ্বাচনী প্ৰচাৰত এতিয়া অগপৰ প্ৰাৰ্থীগৰাকীয়েহে ব্যস্ত আছে ৰকিবুল হুছেইন আৰু বদৰুদ্দিন আজমল নিজ নিজ কাৰ্যসূচীত ব্যস্ত থকা বুলি জানিব পৰা গৈছে কি খবৰ বৰ্তমান ধুবুৰীৰ ৰাজনৈতিক জগতৰ হয় ৰস্মিতা এটা বস্তু চাওক নিৰ্বাচন ঘোষণা হোৱাৰ পিছৰ পৰা সমগ্ৰ দেশতে এক উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হৈছে চাৰিওফালে প্ৰচাৰ অভিযান চলিছে ডাঙৰ ডাঙৰ সভা সমিতি হৈছে মেলবেটি গৈছে কিন্তু ধুবুৰী লোকসভাত যদি আপুনি কথা কয় কোনো ধৰণৰ কোনো তেনেধৰণৰ প্ৰচাৰ অভিযান বৰ্তমানে দেখা পোৱা যোৱা নাই এ আপুনি যদি ৰাজপথেদি ওলাই যায় ধুবুৰীৰ পৰা ষাঠিসত্তৰ কিলোমিটাৰলৈকে যদি গৈ থাকে সমষ্টিটোৰ ভিতৰৰ ভিতৰে গোটেই এখনো আপুনি বেনাৰ প্ৰস্তাৱ এতিয়ালৈকে দেখা নাপায় কাৰণে কাৰণ যি মূল প্ৰতিদ্বন্দ্বী এ আই ডি এফৰ সাংসদ তিনিবাৰৰ সাংসদ পদ উদ্দিন আজমল বৰ্তমানে নাই তেওঁ আৰৱত আছে মক্কাত গৈছে তেওঁ উমৰা সহজ কৰিবলৈ আৰু কংগ্ৰেছৰ যি যিজন এইবাৰৰ প্ৰাৰ্থী ৰকিবুল হুছেন তেওঁ প্ৰাৰ্থীটো ঘোষণাৰ সময়ছোৱাত ধুবুৰী আৰু গোৱালপাৰাত আছিলে কিন্তু তাৰপিছত বিগত এটা সপ্তাহত তেওঁ কিন্তু ধুবুৰীত কোনো গতিবিধি ধুবুৰী সমষ্টিত কোনো গতিবিধি দেখা পোৱা যোৱা আৰু আনফালে যদি আপুনি কয় অগব মিত্ৰ মিত্ৰজোঁটৰ যি প্ৰাৰ্থী আছে জাৱেদ ইছলামে দুদিনমান মানকাচাৰত সভা সমিতি কৰিছিলে আহ গোৱালপাৰাত কৰিছিলে কিন্তু তেওঁ কিন্তু বৰ্তমানে সমষ্টিত নাই মুঠৰ পৰা কথা এটাই সমষ্টিৰ ইমান দীঘল এটা দীৰ্ঘ এটা সমষ্টি য'ত গোটেই দেশ আচলতে নিৰ্বাচনী এটা উৎসৱমুখৰ পৰিমাণৰ সৃষ্টি হৈছে কিন্তু সেই তুলনাত ধুবুৰী সমষ্টিত বৰ্তমানে কোনো ধৰণৰ প্ৰচাৰ নাই কোনো ধৰণৰ তেনেকুৱা এক্টিভিটি বৰ্তমানে কিন্তু দেখা পোৱা যোৱা নাই অসমিকৈ নিৰ্বাচনী আপুনি জনাইছে যে ধুবুৰীত বৰ্তমান নিষ্প্ৰ হৈ আছে যদি প্ৰাৰ্থীসকলৰ মাজতে উৎসাহ নাথাকে বা তেওঁলোকে নিজেই যদি তাত প্ৰচাৰ নচলাই নিশ্চিতভাৱে তাৰ যিসকল সমৰ্থক আছে তেওঁলোক কৰ্মীসকল নিশ্চিতভাৱে হতাশ হৈ পৰিব হয় ৰশ্মিতা এটা বস্তু চাওক ধুবুৰী লোকসভাৰ এইবাৰ ভোট বিন্যাস হৈছে বা এক কথা ক'বলৈ ডেলিমিটেশ্যনৰ পিছত যিটো সমষ্টিটো হৈছে সেয়া এঘাৰটা বিধানসভা কাৰ্যটো চৰকাৰীভাৱে নথি পত্ৰত এঘাৰটা বিধানসভা কিন্তু ইয়াত বাৰটা বিধানসভা সোমাই আছে সেইকাৰণে কি দক্ষিণ হালমাৰা আৰু বিলাচীপাৰা পশ্চিম দুটা বিধানসভা আহ মিলাই পেলাই এটা বিধানসভা বনা হৈছে যে বীৰ সিং জৰুৱা যিটো বিধানসভা তেনেক্ষেত্ৰত বাৰটা বিধানসভা এটা দীৰ্ঘ পথ প্ৰায় আঢ়ৈশ কিলোমিটাৰ চেঙাৰ পৰা ছাগলীয়ালৈকে বা চেঙাৰ পৰা মানখাত চহৰলৈকে প্ৰায় আঢ়ৈশ কিলোমিটাৰ দীৰ্ঘ এটা ধুবুৰী লোকসভা সমষ্টি তেনেক্ষেত্ৰত এই সমষ্টিটোত তেনেদৰে হয়তো প্ৰতিজন আচলতে যি প্ৰাৰ্থী আছে তেওঁৰ পক্ষে প্ৰতিটো চুকে কোনে যোৱা এটা সম্ভৱ নহয় কিন্তু তেওঁৰ যি ডাউনলাইন যি ডাউনষ্ট্ৰীম যিখিনি মানুহ থাকে যিহেতু সংগঠন যি প্ৰচাৰ চলাব লাগে তেওঁলোককো কিন্তু আমি দেখা পোৱা নাই কেৱল মাত্ৰ নেতা আহিলেই প্ৰচাৰ চলিব নেতা গুচি গলে প্ৰচাৰ নচলিব আচলতে সকলো ক্ষেত্ৰত ধুবুৰী যেনেকুৱা পিছপৰা বা ধুবুৰী যেনেকুৱা অৱহেলিত নিৰ্বাচনৰ প্ৰচাৰৰ ক্ষেত্ৰতো অৱহেলিত হৈছে নেকি তেনেকুৱা বাহিৰত ৰাইজৰ মাজত প্ৰশ্ন উখাপন হৈছে কাৰণ ইমান দীৰ্ঘ এটা ডাঙৰ এটা সমষ্টি ৰাজ্যৰ ভিতৰত অসমৰ ভিতৰতো সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত সৰ্ববৃহৎ ভোটাৰ আছে ধুবুৰী লোকসভা সমষ্টিত ছাব্বিছ লাখ ছয়ষষ্ঠি হাজাৰ ভোটাৰ এই মুহূৰ্তত আছে আৰু চাৰি এপ্ৰিলে এই ভোটাৰ সংখ্যা বাঢ়িব অনুমান কৰা হৈছে সাতাইছ লাখ প্ৰায় ভোটাৰ হ'ব

আৰু সমৰ্থকসকলৰ মাজত কোনো ধৰণৰ উৎসাহ উদ্দীপনা দেখিবলৈ পোৱা হোৱা নাই আনহাতে যিহেতু ইউ ডি এফৰ প্ৰাৰ্থী অৰ্থাৎ বড়ী আজমল বৰ্তমান মকাত আছে সমান্তৰালভাৱে হজ সমাপ্ত কৰিহে তেওঁ উভতি আহিব কেতিয়ালৈ প্ৰচাৰ চলাব তাক লৈ কোনো ধৰণৰ নিশ্চয় নিশ্চয়তা আহি পৰা নাই ইফালে কংগ্ৰেছৰ প্ৰাৰ্থী ৰখিবলৈ হৈছেনো বিগত এসপ্তাহ গৃহ জিলা নগাঁৱতহে ব্যস্ত থকা বুলি জানিব পৰা গৈছে লোকসভা নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছত আনে মুখ্য মাঘা তিনিশ সমৰ্থকসহ বিজেপিত যোগদান কংগ্ৰেছ নেতা ৰঞ্জন অঞ্জন বৰাৰ বিশ্বনাথ বিধানসভা সমষ্টিৰ পৰা কংগ্ৰেছ দলৰ হৈ প্ৰাৰ্থিত্ব আগবঢ়াইছিল অঞ্জন বৰাই বিশ্বনাথৰ বুঢ়া বাবা মন্দিৰত আশীষ লৈ বিজেপিত যোগদান কংগ্ৰেছ নেতা অঞ্জন বৰাৰ কংগ্ৰেছৰ মণ্ডল ব্লক আৰু বুথ লেভেলৰ কৰ্মীসকলক লগত লৈ গেৰুৱা বসন পিন্ধিলে অঞ্জন বৰাই বিগত বিধানসভা নিৰ্বাচনত বিজেপিৰ প্ৰাৰ্থী প্ৰমোদ বৰঠাকুৰৰ লগত মাত্ৰ ছহেজাৰ ভোটত পৰাস্ত হৈছিল অঞ্জন বৰা অঞ্জন বৰাৰ বিজেপিত যোগদানে বিপদত পেলাব কংগ্ৰেছক অনাগত দিনত অঞ্জন বৰাৰ নেতৃত্বত কংগ্ৰেছৰ সত্তৰ শতাংশ লোকে বিজেপিত যোগদান কৰিব বুলি নিউজ এইটিনৰ আগত সদৰি কৰিছে ন বিজেপি অঞ্জন বৰাই তুষাৰ হাজৰিকাৰ অঞ্জন বৰাই মুহূৰ্তত আমাৰ লগত উপস্থিত আছে তেওঁ তেজপুৰলৈ যাবলৈ সাজু হৈছে বিগত কংগ্ৰেছ দলৰ আজি বিজেপিত যোগদান কৰিবৰ কাৰণে আপুনি আগবাঢ়িছে লগত আপোনাৰ সমৰ্থকসকলক লৈ যাব বিচাৰিছে কি কি জনাব এই মুহূৰ্তত আপোনাৰ কি প্ৰতিক্ৰিয়া আছে প্ৰথমে মই বিশ্বনাথবাসী ৰাইজক সেৱা জনাইছো আৰু অভিনন্দন জ্ঞাপন কৰিছো মই জাতীয় কংগ্ৰেছ দলত আছিলো আৰু এজন প্ৰাৰ্থী হিচাপে মই দুহেজাৰ একৈছ চনত প্ৰতিদ্বন্দিতা কৰিছিলোঁ আৰু মই প্ৰায় বাষষ্ঠি হাজাৰ ভোটত পাইছিলোঁ আৰু মই চিন্তা কৰিছোঁ যে উন্নয়নৰ দিশত থাকিব লাগে বৰ্তমান মোৰ লগত থকা যিসকল সদস্য ৰাজনৈতিক লেভেলৰ সদস্য বা দলীয় বিষয়বীয়াসকল সকলোৱে কিছুমান সমস্যাৰ সন্মুখীন হৈছে আৰু উন্নয়নটো বিজেপি দলৰ যিখিনি উন্নয়ন বা ৰাইজৰ মাজত তেওঁলোকে যেনেধৰণে সোমাই পৰিছে সেই উন্নয়নত দেখি পেলাই আমিও ভাবিছো যে তেখেতসকলৰ লগত হাতত হাত ধৰি আগবাঢ়ি আমাৰ যিখিনি কৰ্মী আছে যিসকল মোৰ ৱৰ্কাৰ আছে তেখেতসকলক আগবঢ়াই নিয়াত যাতে মই সহায় কৰিব পাৰিম কংগ্ৰেছৰ যথেষ্ট প্ৰভাৱ পৰিব আপুনি যদি এনেধৰণে সমৰ্থকসকলক লৈ যিহেতু কংগ্ৰেছতো প্ৰভাৱ নিশ্চয় পৰিব অ কিছু এটা পৰিব কাৰণ কিয় মোৰ লগত প্ৰায় সত্তৰ শতাংশ মানুহ ওলাই যাব মই দলৰ সমালোচনা কৰিবলৈ মই নেযাওঁ কিন্তু আমাৰ কিছুমান সৰু সুৰা ভুল আছে ডিষ্ট্ৰিক্ট লেভেলতে হওক বা আমাৰ ষ্টেট লেভেলতে হওক সেইবিলাক আমি সংশোধন কৰিব লাগিব যেতিয়ালৈকে আমি সেইখিনি সংশোধন কৰিব নোৱাৰিম তেতিয়ালৈকে জাতীয় কংগ্ৰেছ দলে শাসনলৈ যে আহিব সেই কথাটো ভাবিব নোৱাৰি কাৰণ এতিয়াও আমাৰ কংগ্ৰেছ দলত কিছুমান ৰবিকেন্দ্ৰিক চলি আছে এতিয়াও ডিষ্ট্ৰিকবিলাকত নিজৰ খেয়াল খুচিমতে কাম চলি আছে গতিকে কংগ্ৰেছ দল আগুৱাই যাব পাৰিব হয় ধন্যবাদ জনাইছো আৰু এয়া আছিলে এ অঞ্জন বৰা আৰু অঞ্জন বৰা ইতিমধ্যে তেওঁ বিগত বিধানসভা নিৰ্বাচনত তেওঁ বিশ্বনাথ সমষ্টিৰ পৰা কংগ্ৰেছ দলৰ হৈ প্ৰাৰ্থীত্ব আগবঢ়াইছিলে কিন্তু আজি অঞ্জন বৰাই বিজেপিত যোগদান কৰিব তেওঁৰ যিসকল সমৰ্থক আছে ব্লক পৰ্যায়ৰ হওক বা পঞ্চায়ত পৰ্যায় হওক সকলোকে লগত লৈ তেওঁ এতিয়া তেজপুৰলৈ যাব এই বিশ্বনাথ চাৰিআলিৰ পৰা আৰু বিশ্বনাথ চাৰিআলিৰ পৰা তেওঁলোকে আচলতে কাৰ ৰেলীৰ জৰিয়তে তেওঁলোকে এ তেজপুৰলৈ যাব আৰু তেজপুৰত গৈ আজি ভৱেশ কলিতাৰ উপস্থিতিত আচলতে তেওঁলোকে আহ যি বিজেপি বিজেপি দলত আনুষ্ঠানিকভাৱে যোগদান কৰিব লোকসভা নিৰ্বাচনৰ কাৰণে ধুবুৰীত ঘৰ লৈছে ৰকীমুল হুছেইনে মিয়াৰ লগত হাত মিলোৱাৰ পিছত পৰিষ্কাৰ কৰিবলৈ ছেনিটাইজাৰ লয় ৰকীমুল হুছেইনে ইমানেই ধুবুৰীৰ মিয়াক বেয়া পায় বুলি কটাক্ষ কৰিছে কৰিমুদ্দিন বৰভূঞাই এইবাৰ ধুবুৰীত আগতকৈও বেছি ভোট পাব আজমলে লোকসভা নিৰ্বাচনত থাৰ্ড পজিশ্যন পাব ৰকিমুল হুছেইনে শিক্ষা মেডিকেলৰ ক্ষেত্ৰত মিয়া আগুৱাই আছে বুলি সমালোচনা কৰিলে কৰিম উদ্দীনে ইফালে যোৰহাটত গৌৰৱ গগৈ জয়ী হোৱাটো বিচাৰে কৰিমুদ্দিন বৰভূঞাই আপোনালোকক শাক পাচলি ধান চান বনাই মাছ মাৰি খুৱাব আৰু তেওঁলোকে নিজৰ অধিকাৰটো মাত মাতিলে মিয়া পলিটিক্স মাতিবো এই মানুহখিনিয়ে আপোনালোকৰ কাৰণে শাক পাচলি খেতি কৰিব শাক পাচলি হেৰি কৰিব মাছ কৰিব ৰিক্সা চলাই দিব আপোনাৰ আপোনালোকৰ বিল্ডিঙত কাম কৰি দিব বিৰাট ভাল পায় যেতিয়া মিয়াই কব আগৰতলাৰ ধৰ্ময় কোটি টকাৰ য়াবা টেবলেট জব্দ এখন বলেৰৰ বাহনৰ পৰা জব্দ কৰা হৈছে নিচাজাতীয় টেবলেটখিনি ঘটনা সন্দৰ্ভত দুই সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে আৰক্ষীৰ নাকা চেকিঙৰ সময়ছোৱাতে টেবলেটখিনি জব্দ কৰা হৈছে ছয় কোটি টকাৰ এখন বলেৰ বাহনৰ পৰা জব্দ কৰা হৈছে নিচাজাতীয় টেবলেটখিনি ঘটনা সন্দৰ্ভত দুই সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰা হৈছে আৰক্ষীৰ নাকা চেকিঙৰ সময়ছোৱাতেই এই য়াবা টেবলেটখিনি জব্দ কৰা হয় ৰহাৰ চাপৰমুখত আৰক্ষীৰ ড্ৰৰোধী অভিযান গোপন সূত্ৰ পম খেদি চাপৰমুখ আৰক্ষীয়ে চলোৱা অভিযানত জব্দ কৰা হৈছে ড্ৰাগছ ভৰ্তি ছটাকৈ চাবোনৰ বাকচৰ লগতে দুই ড্ৰাগছ সৰবৰাহকাৰী মহিলা ডিমাপুৰৰ পৰা ৰেলেৰে আহি চাপৰমুখ ৰেল জংশ্যনত নামি নগাঁৱৰ ধিং গেটলৈ সৰবৰাহ কৰাৰ চেষ্টা কৰিছিলে ড্ৰাগছখিনি লোকসভা নিৰ্বাচনৰ মনোনয়ন পত্ৰ প্ৰত্যাহাৰৰ অন্তিম দিনলৈ অপেক্ষা কৰিবলৈ কংগ্ৰেছ নেতৃতাধীন বিৰোধী ঐক্যমঞ্চ দলসমূহলৈ আহান জনাইছে দেৱব্ৰত শইকীয়াই বোকাখাত মণ্ডলৰ কংগ্ৰেছ ভৱনত অনুষ্ঠিত এক নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰি কংগ্ৰেছ বিৰোধী দলপতিজনৰ এই মন্তব্য কেতবোৰ অভিযোগ উখাপন কৰি কাজিৰঙা সমষ্টিত অগপৰ কৰ্মী সমৰ্থকসকলক এইবাৰ বিজেপিৰ বিৰুদ্ধে ভোটদান কৰিবলৈ অনুৰোধ জনায় বিৰোধী দলপতিজনে ইফালে ধুবুৰী নগাঁও কাজিৰঙা আৰু যোৰহাটত কংগ্ৰেছ প্ৰাৰ্থী জয়ী হ'ব বুলি দাবী দেৱব্ৰত শইকীয়া অসমত আমি ধুবুৰীত আজমল ডাঙৰীয়াক আমাৰ নেতা ৰখিবলৈ প্ৰত্যাহ্বান জনাইছে নগাঁৱত প্ৰদ্যুৎ বৰদলৈ পুনৰ জয়লাভ কৰিব বিচাৰিছে কলিয়াবৰ সমষ্টিত ৰজীনা তিৰ্কী যোৰহাটত আমাৰ গৌৰৱ গগৈয়ে জাতি মাটি ভেটি ৰক্ষা কৰিবলৈ বিজেপিৰ বিৰুদ্ধে যি অসমীয়া মানুহৰ এটা আত্মসন্মান আত্মসন্মান প্ৰতিষ্ঠাৰ বাবে এটা যুঁজ কৰিছে আৰু বিভিন্ন অঞ্চলত এনেকৈ আমাৰ যথেষ্ট শক্তিশালী প্ৰাৰ্থী আছে গুৱাহাটীত মীৰাবৰ ঠাকুৰে অনবৰত ৰাইজৰ কাৰণে মাত মাতি থাকে শিল সাঁকু উচ্ছেদৰ সময়ত এতিয়া যিসকল অন্য দলৰ নেতা প্ৰতিনিধি তেওঁলোক ক'ত আছিল যি য'ত থলুৱা লোকসকলক উচ্ছেদ কৰা হৈছে চৰকাৰীভাৱে তেওঁলোকৰ তাত ৰাস্তা বিজুলী সকলো গুটি যোগান দিয়াৰ পিছত সেই গতিকে এনেকৈ আমাৰ প্ৰতিটো অঞ্চলতে আমাৰ কৰ্মীসকল যথেষ্ট শক্তিশালী সমাগত লোকসভা নিৰ্বাচনৰ বাবে দুধনৈত নিৰ্বাচনী ৰণধুণ্ডুবি বজালে গুৱাহাটী লোকসভা সমষ্টিৰ বিজেপি দলৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিয়ে বিজেপি দলৰ প্ৰাৰ্থীগৰাকীয়ে দুধনৈত সহজ্ৰাধী দলীয় কৰ্মী আৰু সমৰ্থনকাৰী উপস্থিতিত বিজেপি দলৰ নিৰ্বাচনী কাৰ্যালয় মুকলি কৰে অনুষ্ঠানত আকৌ এবাৰ মোদী চৰকাৰ শীৰ্ষক গীতত কঁকাল ভাঙিলে নেতা কৰ্মীসকলে কংগ্ৰেছৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰক তীৱ সমালোচনা কৰিলে বিজেপিৰ প্ৰাৰ্থীগৰাকীয়ে দুধনৈত বিজুলী কলিতা মেধি সংগ দিয়ে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে গাঁৱত ক'ত যাওঁ ক'ত নাযাওঁ তেওঁ কি চি চি কেমেৰা লগাই আছে আৰু তেওঁৰ কথা শুনিবৰ কাৰণে মোৰ সময় নাই আজি গোটেই অসমবাসীয়ে গোটেই অসমবাসীয়ে মোক শুভেচ্ছা দিছে কাৰণ মই গোটেই অসমৰে নেত্ৰী গতিকে মই গোটেই অসমখনৰ প্ৰতিগৰাকী মহিলাক উলিয়াই অনাৰ কাৰণে কাম কৰিছোঁ আৰু সেয়া ছয়টা বছৰ দুটা টাৰ্ম গতিকে তেওঁ মোক শিকাব যে ক'ত কোন থাকিব লাগে কিন্তু কি জানেনে আমি বেলেগৰ কথা ক'ব বেয়া পাওঁ কাৰণ দলে মোক প্ৰক্ষেপ কৰিছে মই উন্নয়নৰ লগত আছোঁ ৰাইজ উন্নয়নৰ লগত আছে যে বেলেগ কথা চোৱাৰ সময় নাই গতিকে তেওঁৰ ভাগে মই তেওঁক শুভেচ্ছা জনাইছোঁ যে তেওঁ সুন্দৰভাৱে তেওঁ নিজৰ যি আশা তেওঁ কৰি যাওক আৰু আমাক ৰাইজে শুভেচ্ছা জনাইছে গতিকে ৰাইজৰ শুভেচ্ছা ৰাইজৰ শুভাশিক ৰাইজৰ আশীৰ্বাদ লৈ পেলাই আমি আগবাঢ়িছোঁ গতিকে আপোনালোকে দেখিছে ৰাইজৰ যি মানে আমাৰ প্ৰতি যি মৰম যি ধৰণে ৰাইজে আশীষ দিবলৈ এই বৰষুণৰ মাজতো ৰৈ আছে কলিয়াবোৰৰ ৰৌমাৰীত পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই ঘাইপথৰ ওপৰত বাগৰি পৰিল মালবাহী বাহন ঘাইপথৰ ওপৰত গৰুৰ বিচৰণৰ ফলতে সংঘটিত হৈছে দুৰ্ঘটনা যমুনা মুখৰ পৰা তেজপুৰ অভিমুখী আছিল টাটা ডি আই বাহনখন সৌভাগ্যক্ৰমেহে ৰক্ষা পৰিছে বাহনখনৰ চাৰিজনকৈ আৰোহী যমুনামুক তেজপুৰলৈ যাম আহি আছো স্পীডত ফটক আহিব আহি আছো গৰু পোৱালি এটা ইয়াত আছিলে ফটকে নামি গৈছে রাস্তার মুহূর্ত গিয়েছে বাদে ড্রাইভারও মানে ব্রেক মারিছে পুরা মানে হেৰি করেছে মানে গাড়ি এফালে সেই ফালে মানে এনেকা গে আছে একত্ৰিছ মাৰ্চত বেংক খোলা ৰখাৰ নিৰ্দেশ দিয়া হৈছে ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াই বেংকসমূহক জনাইছে নিৰ্দেশ দেওবাৰ যদিও বেংক খোলা ৰখাৰ নিৰ্দেশ দিয়া হ'ল চৰকাৰী ধৰণৰ লেনদেন থকা বেংক খোলা ৰখাৰ নিৰ্দেশ দিয়া হৈছে জনাইছো যে একত্ৰিশ মাৰ্চত বেংক খোলা ৰখাৰ নিৰ্দেশ ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াই বেংকসমূহক জনাইছে এই নিৰ্দেশ দেওবাৰ যদিও বেংক খোলা ৰখাৰ নিৰ্দেশ দিয়া হৈছে চৰকাৰী ধৰণৰ লেনদেন থকা বেংক খোলা ৰখাৰ নিৰ্দেশ দিয়া হৈছে ধুবুৰীত গ্ৰেপ্তাৰ হোৱা আই এছ আই এছৰ দুই সন্তাসবাদী সন্দৰ্ভত পাৰ্থ সাৰতী মহন্তৰ সংবাদমেল বিশ মাৰ্চৰ পুৱি নিশা এছ টি এফে অভিযান চলাই গ্ৰেপ্তাৰ কৰিছিল দুই আই এছ আই এছ সন্ত্ৰাসবাদীক খবৰ পোৱাৰ পিছতে পোন্ধৰ দিনমান পূৰ্বৰে পৰা ধুবুৰীৰ ধৰমশালাত বাহৰ পাতি আছিল আৰক্ষীৰ দল পুৱি নিশা ফটোৰ সৈতে চেহেৰা মিলাই দুয়োকে গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে গ্ৰেপ্তাৰ হোৱা দুই সন্তাসবাদীৰ নাম হৈছে ফাৰুকী আৰু অনুৰাগ ফাৰুকী পুঁজি সংগ্ৰহ সদস্য ভৰ্তি কোটাঘাট জড়িত থকাৰ বিপৰীতে ফাৰুকী আছিল আই ই ডিৰ বিশেষজ্ঞ গ্ৰেপ্তাৰ পিছতে আজি এছ টি এফৰ কাৰ্যালয়লৈ আনি এন আইক হাজিৰ কৰাই আজিয়েই এন আই এ অসমৰ পৰা চলিব কাৰণ এতিয়া খুব প্ৰিলিমিনেৰি হৈ আছে ধৰাৰ লগে লগে লৈ অনা হৈছে তাৰপাছত যিবিলাক আইনী প্ৰক্ৰিয়াখিনিৰ কথা থাকে সেই কামখিনি চলি আছে গতিকে সেইখিনিৰ মাজত যিখিনি ওলাই অসমৰ ক্ষেত্ৰত কৰিবলগীয়া ল'বলগীয়া যিখিনি ব্যৱস্থা সেইখিনি অসম পুলিচে ল'ব আৰু বাকী ভাৰতবৰ্ষৰ আন আন অংশত অসমক বাদ দি বাকীখিনি ঠাইত যিখিনি বাকী অংশখিনিত যিখিনি কৰিবলগীয়া আছে সেয়া এন আইয়ে গ্ৰহণ কৰিব আৰু এন আইয়ে তাৰ কাৰণে হয়তো সেই সংশ্লিষ্ট ৰাজ্যৰ আৰক্ষীক হয়তো তেওঁলোকে জড়িত কৰিব বা সেয়া তেওঁলোকৰ পাৰ্ট বাট অসমৰ পাৰ্টত যিখিনি হ'ব সেইখিনি অসম পুলিচে কৰিব তেওঁলোক একচুৱেলি ফাৰুকী হেৰিছ ফাৰুকী আই চিছৰ ভাৰতৰ মুৰব্বী আই চিছৰ তেওঁ ভাৰতৰ মুৰব্বী আৰু তেওঁ এজন মানে আই ফাৰুকীয়ল মানে এক্সপাৰ্ট হেৰি মানুহক ব্ৰেইন ৱাশ্ব কৰাত মানুহক মানুহক ব্ৰেইন ৱাছ কৰি তেওঁলোকক মন ভুলাই এই টেৰৰিজিমৰ পথলৈ আনিবলৈ আই চিচৰ পথলৈ আনিবলৈ তেওঁ ইয়াত সিদ্ধ হস্ত তেওঁ খুব সহজতে মানুহক ঘূলাই পেলাব পাৰে পতিয়ন নিয়াব পাৰে সেইকাৰণে ৰিক্ৰুটমেণ্টৰ ক্ষেত্ৰত তেওঁ ৰিক্ৰুটমেণ্টৰ মানুহক তেওঁ এক্সপাৰ্ট আৰু যিটো আমি সদায় এটা কৈ থাকোঁ টেৰৰ ফাণ্ডিং টেৰৰ ফাণ্ডিং মানে যিখিনি টকা পইচা যি ফাণ্ডছ টেৰৰিষ্ট কামৰ কাৰণে সন্তাসবাদী কাৰ্যকলাপৰ কলাপৰ কাৰণে ব্যৱহাৰ কৰা হয় সেই টেৰৰ ফাণ্ডিংটো ইমান ইজি নহয় সেই মেনেজমেণ্ট কৰাটো সেই তাত এই মানুহজন এক্সপাৰ্ট আৰু লগতে এই আই ইডি বোমা বিস্ফোৰণৰ জৰিয়তে হোটাঘাতমূলক কাৰ্য কৰাৰ ক্ষেত্ৰত এই ফাৰুকী হ'ল এক্সপাৰ্ট আৰু সেইটো কাৰণে এই অনুৰাগ যি অনুৰাগ সিং আছিলে এই ফাৰুকীয়ে বেনমাছ কৰি ৰিহান কৰিলে আৰু তেওঁৰ ফাৰুকীৰ বিৰাট ডাঙৰ অনুৰাগী অনুৰাগ গতিকে সেই তাৰ পৰাই বুজিব পাৰি যে এই মানুহটো কিমান এক্সপাৰ্ট এজেৰীষ্ট সন্তাসবাদী হিচাপে ৰঙিয়াৰ সংখ্যালঘু অঞ্চলত বিজেপিৰ নিৰ্বাচনী প্ৰচাৰ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী দিলীপ শইকীয়াই অংশ ললে এখন নিৰ্বাচনী প্ৰচাৰ সভাত বৰঘুলী মণ্ডলৰ নিৰ্বাচনী প্ৰচাৰ চলাই দিলীপ শইকীয়াই কয় ৰাইজ স্বতস্ফ্ৰুতভাৱে বিজেপিৰ সমৰ্থনত ওলাই আহিছে সকলোৱে উন্নয়নৰ বাবে বিজেপিৰ সপক্ষে ভোটদান কৰিব বুলি মন্তব্য কৰিলে দিলীপ শইকীয়াই নিৰ্বাচনী প্ৰচাৰ অভিযান এনেদৰে অব্যাহত ৰাখিছে প্ৰতিগৰাকী প্ৰাৰ্থীয়ে ৰঙিয়াৰ সংখ্যালঘু অঞ্চলত বিজেপিৰ নিৰ্বাচনী প্ৰচাৰ অভিযান বিজেপিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী দিলীপ শইকীয়াই অংশগ্ৰহণ কৰিলে এনেদৰে এখন নিৰ্বাচনী প্ৰচাৰ অভিযানত বৰঘুলী মণ্ডলত নিৰ্বাচনী প্ৰচাৰ চলাই দিলীপ শইকীয়াই উল্লেখ কৰে যে বৰ্তমান বিজেপি চৰকাৰৰ সমৰ্থনত ৰাইজ স্বতঃস্ফূতভাৱে ওলাই আহিছে সকলোৱে উন্নয়নৰ বাবে বিজেপিৰ সপক্ষে ভোটদান কৰিব বুলিও তেওঁ মন্তব্য আগবঢ়ায় যে সংখ্যালঘু আৰু সংখ্যাগুৰু দুয়ো মিলি কৰিব ভাৰতক বিশ্ব গুৰু গতিকে এই নীতিৰে আমি আজি ইয়াত উপস্থিত হোৱাৰ পিছত আমি এওঁলোকৰ যিটো সঁহাৰি দেখিলোঁ সেই সঁহাৰিত আমি অভিভূত হৈছোঁ আৰু বৰগুণি মণ্ডল পঁয়ত্ৰিছটা মণ্ডলৰ ভিতৰত পিছৰ ফালে নাথাকে আগৰফালে থাকিব এইটো মোৰ বিশ্বাস আমি চৈধ্যখনৰ চৈধ্যখনেই মোৰ চিন্তা কৰি আছোঁ ভাৰতীয় জনতা পাৰ্টীৰ মিত্ৰজোঁটে চৈধ্যখন আসনৰ প্ৰাৰ্থী দিছোঁ আমি চৈধ্যখন আসনতে জিকাৰ কাৰণে খেলিছোঁ পূৰ্বৰ সকলো অভিলেখ ভংগ কৰি ইমান ব্যাপক ব্যৱধানত আমি জয়লাভ কৰিম এন ডি এ জয়লাভ কৰিব আৰু এই জয়লাভৰ পৰিণতিস্বৰূপে দুয়োজন প্ৰাৰ্থীৰ আমানতৰ ধন জব্দ হোৱাটো প্ৰায় নিশ্চিত হৈছে হাইলাকান্দি কৃপানাথ মাল্লাৰ হৈ প্ৰচাৰ চলালে মন্ত্ৰী পীয়ুষ হাজৰিকাই নিৰ্বাচনী প্ৰচাৰৰ মাজতে এইবাৰ নিৰ্বাচনত কংগ্ৰেছৰ ফলাফল আটাইতকৈ বেয়া হ'ব বুলি মন্তব্য কৰিলে মন্ত্ৰী পীয়ুষ হাজৰিকাই হাইলাকান্দি স্থানীয় টাউন হলত এক যোগদান কাৰ্যসূচীত ভাগ লয় পিয়ুষ হাজৰিকাই বিভিন্ন দল ত্যাগ কৰি বিশেষকৈ কংগ্ৰেছ আৰু এ আই ডি এফ দল ত্যাগ কৰি বিজেপি দলত যোৱাকালিও কৰিমগঞ্জত প্ৰায় হাজাৰ ব্যক্তিয়ে পোন্ধৰশৰ পৰা দুই হাজাৰ মূল মূল কৰ্মী কংগ্ৰেছ দলৰ মূল মূল কৰ্মীয়ে যোগদান কৰিছে তেখেতলোকৰ সমৰ্থকসকলেও কৰি আছে আজি প্ৰায়ে প্ৰায় এইখিনি সময়ত পাঁচশৰ পৰা ছশ বিশেষকৈ যুৱক আৰু কেইবাটাও সংগঠনৰ মটৰ ইউনিয়নে হওক কংগ্ৰেছৰ প্ৰাক্তন পঞ্চায়ত সভাপতি আঞ্চলিক পঞ্চায়তৰ মেম্বাৰ সকলোৱে আহি বিজেপিৰ দলত যোগদান কৰিছে আৰু আপুনি শিকোৱাৰ দৰে মোদীৰ পৰিবাৰ ডাঙৰ হৈছে আৰু ইয়ে প্ৰতীয়মান কৰে যে আমাৰ কৃপনাথ মল্লা ডাঙৰীয়া দ্বিতীয়বাৰৰ কাৰণে কৰিমগঞ্জৰ সাংসদ হ'ব আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ শক্তিশালী কৰিব কৰ্মী নাযায় এজন দুজন কিয় যাব যে তেওঁ জানে যে তেওঁ বিজেপিৰ পৰা ইলেকশ্যন খেলি জিকিব নোৱাৰে অকল ব্যক্তিগত স্বাৰ্থত তেখেত গৈছে কিন্তু মই তেখেতক অনুৰোধ কৰিছো তেখেতে আমাৰ চৰকাৰৰ এটা মাইনৰিটি কৰ্পৰেশ্যনৰ মাইনৰিটি কমিশ্যনৰ চেয়াৰমেন পদ লৈ আছে দুই লাখখন টকা মাহত দৰমহা পাই সেইটো যাতে ইস্তা দিয়ে সেইটো সাহস যাতে উপাধ্যক্ষ আছিলে তেখেতে মাইনৰিটি কমিশনৰ সভাপতি লগত লগত এৰি দিয়ে মাইনৰিটি কমিশ্যন দুই লাখখন টকা দৰমহা পায় বুলি মই শুনিছো তাৰ লোভটো যাতে এৰি দিয়ে মই অনুৰোধ জনাইছো

কেৱল নিৰ্বাচনী আলোচনা সকলোৰে মাজত ক'ৰবাত যদি তিনিআলি চাৰিআলিত দুটাল দুজন মানুহ লগ হৈছে নিৰ্বাচনৰ কথাই পাতি আছো গতিকে আপোনালোকে কি দেখিছে এইবাৰ ছবিখন কি দেখিছে বা কেনেকুৱা ধৰণৰ প্ৰাৰ্থীক আপোনালোকে ভোট প্ৰদান কৰিব বা কি উন্নয়ন হোৱাটো বিচাৰে কিছুমান ঠাইত থাকি গৈছে কিছুমান ঠাইত হৈ আছে ৰাস্তা ঘাট হৈ আছে তেনেকুৱা ধৰণৰ উন্নয়ন হৈছে ভালে কুশলে হৈ আছে কোনবিলাক দিশত উন্নয়ন হৈছে মানে ৰাস্তা লখিমপুৰ লোকসভাত এতিয়াও বিৰোধীয়ে প্ৰাৰ্থী ঘোষণা কৰা নাই তাৰ পৰিৱৰ্তে বিজেপি মিত্ৰজোঁটে চলাইছে ব্যাপক সাংগঠনিক তৎপৰতা বিৰোধীৰ হ'বলগীয়া প্ৰাৰ্থীক আগতীয়াকৈ শুভেচ্ছা জনালে বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী প্ৰদান বৰুৱাই বিজেপিৰ প্ৰাৰ্থীগৰাকীয়ে ছাব্বিছ মাৰ্চত মনোনয়ন পত্ৰ দাখিল কৰিব ধেমাজি সদৰত জিলা কাৰ্যালয়ত এক দলীয় সভাত অংশগ্ৰহণ কৰে প্ৰদান বৰুৱা পবিত্ৰ মহা মন্ত্ৰী ৰণোজ পেগু বিধায়ক মানৱ ডেকাকে ধৰি ভালেসংখ্যক দলীয় কৰ্মী আজি আমাৰ লখিমপুৰ লোকসভা কেন্দ্ৰিক এখন নিৰ্বাচনী সভা আমাৰ ৰাজ্যিক সমিতিৰ কৰ্ডিনেটৰ আমাৰ পবিত্ৰ মাঘেৰিতা ডাঙৰীয়া আহি এইখন লৈছে অন্যহাতেদি আমাৰ লোকসভা সমিতি মিত্ৰজোঁটৰ খুব কম সময়ৰ ভিতৰতে কমিটি হৈ যাব জিলা সমিতিবিলাক হ'ব মণ্ডল পৰ্যায়লৈকে যাব বুথলৈকে যাব আৰু নিজা নিজা পাৰ্টি লেভেলতো এইকেইটা দিনত কাম কাজবিলাক চলি আছে তো গোটেইকেইটা দলকে তৃণমূল পৰ্যায়লৈকে আমি শক্তিশালী কৰি দুই তাৰিখৰ পৰা পূৰা নিৰ্বাচনত মানে নামি যোৱাৰ কাৰণে আমি প্ৰস্তুতিখিনি লৈছোঁ দিব ডেফিনেটলি এজন মই যোনেই নাপাওঁ কিয় মই আগতীয়াকৈ তেখেতক মানে শুভেচ্ছা জ্ঞাপন কৰিছোঁ ডেফিনেটলি এজন প্ৰাৰ্থী থাকিব মই ছাব্বিছ তাৰিখে নিৰ্বাচ নমিনেশ্যন দিম ইয়াত খুব অপূৰ্ব অভূতপূৰ্ব পৰিৱেশ ইয়াত আনকি বিৰোধীৰ প্ৰাৰ্থীয়ে ওলোৱা নাই কোনো ইচ্ছুকেই নহয় কাৰণ নিশ্চিত পৰাজয়ৰ বিষয়ে তেখেতসকল সকলোৱে জানে ইয়াৰ তৃণমূল পৰ্যায়ৰ বিৰোধী কংগ্ৰেছৰ লোকেই হওক বা অন্য লোকেই হওক বা ৰাজ্যিক পৰ্যায়ৰ নেতাই হওক সকলোৱে জানে যে লখিমপুৰত প্ৰধান বৰুৱাৰ গণভিত্তিক কি কিমান শক্তিশালী আমাৰ সাংগঠনিকভাৱে আমি ইয়াত কিমান শক্তিশালী প্ৰতিটো জাতি জনগোষ্ঠী মিত্ৰ দল গণশক্তি সকলোৱে আমাক কিদৰে হাতে হাত ধৰি গণ পৰিষদ গণশক্তি ইউ পি পি এল আমি কেনেকৈ আগবাঢ়িছোঁ গতিকে ইয়াত লখিমপুৰত বিশেষকৈ বিৰোধী প্ৰাৰ্থী ইচ্ছুক প্ৰাৰ্থীয়ে নাই তেওঁলোকৰ প্ৰাৰ্থীয়ে নাই এতিয়া কোনোবা কাৰোবাক যদি জোৰ কৰি তেওঁলোকে প্ৰক্ষেপ কৰে বেলেগ কথা গতিকে আমি ৰাইজৰ আশীৰ্বাদ সদায় লগ কৰিছোঁ এতিয়া এইবাৰো লাভ কৰিম আমাৰ এতিয়া চিন্তাই থৈছে আমি আমাৰ নিজৰ মাজত প্ৰতিযোগিতা আমি মানে কোনজন প্ৰাৰ্থীয়ে আমাৰ যিটো আমি তেৰটা বা বাৰটা আসনৰ কথা কৈছোঁ কোনজন প্ৰাৰ্থীয়ে সৰ্বাধিক ভোট পাব সেইটো আমাৰ মূল প্ৰতিযোগিতা যোৱাবাৰ তিনি লাখ বাষষ্ঠি হাজাৰ পাইছিল ডিব্ৰুগড়ৰ প্ৰাৰ্থীয়ে আমি ইয়াত পাইছিলোঁ তিনি লাখ এষষ্ঠি এতিয়া কম্পিটিশ্যন নিজৰ ভিতৰতে গতিকে সেইটো ৰাইজৰ তেনেধৰণৰ আশীৰ্বাদ আছে প্ৰদেশ কংগ্ৰেছত আন এক বিপৰ্যয় কংগ্ৰেছ ত্যাগ জ্যেষ্ঠ নেতা হৈলেন বৰাৰ কাৰ্যনিৰ্বাহক আৰু প্ৰাথমিক পদৰ পৰা পদত্যাগ সভাপতি ভূপেন বৰালৈ মেইলযোগে পদত্যাগ পত্ৰ প্ৰেৰণ দীৰ্ঘ বছৰ ধৰি কংগ্ৰেছৰ সৈতে সক্ৰিয়ভাৱে জড়িত হৈ আছিল জ্যেষ্ঠ নেতা হৈলেন বৰা পূৰ্বে বিধানসভা নিৰ্বাচনত কেইবাবাৰো টিকট বিচাৰি বঞ্চিত হোৱাৰ পিছত কংগ্ৰেছ দলটোৰ হৈ কাম কৰি গৈছিল কিন্তু এইবাৰ হঠাতে হৈলেন বৰাই কংগ্ৰেছ ত্যাগক লৈ ব্যাপক চৰ্চা চলিছে ৰাজী ভৱনৰ বাহিৰে ভিতৰে সভাপতি ভূপেন বৰালৈ ইতিমধ্যে পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে শৈলেন বৰাই প্ৰদেশ কংগ্ৰেছত আন এক বিপদ জয় বৰ্তমান শৈলেন বৰাই কৰিছে পদত্যাগ আৰু কংগ্ৰেছ ত্যাগ কৰিছে জ্যেষ্ঠ নেতা শৈলেন বৰাই ইতিমধ্যে ভূপেন বৰালৈ তেওঁ পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে কাৰ্যনিৰ্বাহক আৰু প্ৰাথমিক পদৰ পৰা পদত্যাগ কৰিছে এইগৰাকী জ্যেষ্ঠ কংগ্ৰেছে বিজেপিৰ ষড়যন্ত্ৰৰ বিৰুদ্ধে সৰব ছোনিয়া আৰু ৰাহুল গান্ধী কংগ্ৰেছক পৰিকল্পিতভাৱে অৰ্থনৈতিক সংকটলৈ ঠেলি দিছে বিজেপিয়ে নিৰ্বাচনত দবাসীয়ে কংগ্ৰেছক ন্যায় দিব বুলি আশাবাদী সভাপতি মল্লিকাৰ্জুন খৰ্গে কংগ্ৰেছক অৰ্থনৈতিকভাৱে পংগু কৰিবলৈ পৰিকল্পিতভাৱে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰচেষ্টা অব্যাহত ৰাখিছে বুলি জনাইছে আৰু গুৰুতৰ অভিযোগ আনিছে ছোনিয়া গান্ধীয়ে এনে পদক্ষেপে অকল কংগ্ৰেছকে ক্ষতি কৰা নাই আমাৰ গণতান্ত্ৰিক ব্যৱস্থাটো আঘাত সানিছে ৰাইজৰ পৰা কংগ্ৰেছে বৰঙণি হিচাপে পোৱা ধন বিজেপিয়ে ফ্ৰিজ কৰি দিছে বুলি অভিযোগ উখাপন কৰি কয় যে যোৱা মাহত আয়কৰ বিভাগে কংগ্ৰেছৰ এশ পোন্ধৰ কোটি টকা জব্দ কৰি দিছে সংবাদমেলত নিৰ্বাচনী বুন্দ সন্দৰ্ভত বিজেপিৰ বিৰুদ্ধে সৰব হৈ পৰিছে ৰাহুল গান্ধী আৰু এ আই চি চিৰ সভাপতি মল্লিকাৰ্জুন খৰ্গেও নিৰ্বাচনত ব্যয় কৰিবলৈ বিজেপিয়ে বৃহৎ পৰিমাণৰ ধন ক'ত পাইছে বুলি প্ৰশ্ন কৰে কংগ্ৰেছ নেতা তিনিগৰাকী आप सोचिए आप किसी परिवार के बैंक अकाउंट फ्रीज करिए किसी व्यक्ति के बैंक अकाउंट फ्रीज करिए किसी बिजनेस के बैंक अकाउंट फ्रीज करिए किसी भी संस्था के बैंक अकाउंट फ्रीज करिए होता क्या है एकदम खत्म हो जाता है अगर आपने किसी परिवार का बैंक अकाउंट फ्रीज कर दिया भूखे मर जाते हैं वो कांग्रेस पार्टी के साथ किया जा रहा है एक महीने पहले यह हुआ और किसी संस्था ने हिंदुस्तान की संस्था ने किसी कोर्ट ने किसी इलेक्शन कमीशन ने क्यों तक नहीं कहा सब ड्रामा देख रहे हैं 20 परसेंट हिंदुस्तान के लोग कांग्रेस पार्टी को वोट देते हैं हम 20 परसेंट लोगों को रिप्रेजेंट करते हैं और आज हम रेलवे टिकट नहीं खरीद सकते आज हम अपने नेता को एक शहर से दूसरे शहर नहीं भेज सकते हम एडवर्टाइजमेंट नहीं लगा सकते और क्यों चौदह लाख ,00 रुपए सात साल पहले चौदह लाख रुपए का इश्यू है और दो करोड़ रुपए का फाइन और सारे के सारे बैंक अकाउंट फ्रीज कर दिए तो यह है हिंदुस्तान का लोकतंत्र ये क्रिमिनल एक्शन है कांग्रेस पार्टी के खिलाफ और हिंदुस्तान के लोकतंत्र के खिलाफ मेरी विनती है कि जो हिंदुस्तान के इंस्टीट्यूशन है जो वो अपने आप को हिंदुस्तान के इंस्टीट्यूशन मानते हैं डेमोक्रेसी को प्रोटेक्ट करते हैं लोकतंत्र को प्रोटेक्ट करते हैं हिंदुस्तान के कोर्ट्स हो हिंदुस्तान का इलेक्शन कमीशन हो वो इसके बारे में कुछ करें दिस इशू इफेक्ट्स नॉट जस्ट द इंडियन नेशनल कांग्रेस इट इन्फेक्ट्स अ डेमोक्रेसी इट्स मोस्ट fundamentally. It's a systematic systematic effort is underway by the Prime Minister to cripple the Indian National Congress financially. Funds collected from the public are being frozen and money from our accounts is being taken away forcibly. However, even <clears throat> under these most challenging circumstances we are doing our very best to maintain the effectiveness of our election campaign on the other hand the finances of the principal opposition party the indian <coughs> national congress <coughs> are under a determined assault this we all believe is নিৰ্বাচনৰ দি যিমানেই কাষ চাপিছে সিমানেই তৎপৰ হৈছে শাসক বিৰোধী নগাঁওটো তুংগত প্ৰতিটো দলৰ নিৰ্বাচনী প্ৰচাৰ বিজেপিৰ প্ৰাৰ্থী সুৰেশ বৰা আৰু কংগ্ৰেছৰ প্ৰদ্যুৎ বৰদলৈ মাজত এইবাৰ নগাঁও দখলৰ যুঁজ চলিছে নিৰ্বাচনী প্ৰচাৰৰ মাজতে প্ৰদ্যুৎ বৰদলৈক ম্যাদ উকলা প্ৰডাক্ট আখ্যা দিলে ৰূপক শৰ্মাই বৰ্তমান নগাঁও লোকসভাৰ অন্তৰ্গত নগাঁৱৰ যিগৰাকী বিধায়ক আছে ৰূপক শৰ্মা ডাঙৰীয়া তেওঁ প্ৰচাৰ চলাই আছে আমি আপোনাক প্ৰথমে আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম যি আজিৰ দিনটোত কেইবাখনো সভা আছে বহুত সভা আপুনি অনুষ্ঠিত কৰিছে যদি আমি চাওঁ কংগ্ৰেছৰ কিন্তু এগৰাকী বিধায়ক বৰ্তমান নিৰ্বাচনী প্ৰচাৰত প্ৰাৰ্থীগৰাকী লৈ পেলাই নমা নাই চাওক সেইটোতো কংগ্ৰেছৰ বিধায়ক নামানৰ ভিতৰৰ কথা আৰু আমি সকলোৱে একগোট হৈ পেলাই আমি ইয়াত নিৰ্বাচনী প্ৰচাৰ আমি আমি কৰিছোঁ একেবাৰে আমাৰ যিমানখিনি বিধায়কসকল আছে আমাৰ একেবাৰে জিলাৰ আমাৰ যি একদম পৰ্যায়ৰ পৰা বোধলৈকে ঘৰে ঘৰে গৈ প্ৰচাৰ আমি আৰম্ভ কৰিছোঁ আজিৰ তাৰিখত দেখা পাইছে যে ৰাইজে বেলেগ দলৰ কথা কোনো তালৈকে পাহৰি গৈছে বেলেগ কথা বতৰা নাই কিন্তু যাৰ কথা আপুনি কৈ আছে কংগ্ৰেছৰ বিধায়ক ইতিমধ্যে আমাৰ প্ৰাৰ্থীয়ে গৈ আজিৰ পৰা প্ৰায় প্ৰায় পোন্ধৰ বিছ জানিব পৰা যেতিয়া তাত যেতিয়া প্ৰচাৰ কৰিছে যথেষ্ট সংখ্যক তেওঁলোকৰ সমষ্টিৰ মানুহবিলাকে যোগদান কৰিছে এতিয়া তেওঁলোকৰ ভয় হৈছে কি যে আমি মিটিং কৰিলে মানুহ নহ'ব সেইকাৰণে মই শুনা মতে এতিয়াতো আমাৰ এগৰাকী প্ৰাৰ্থীটো তেওঁলোকে ধুবুৰীত খেলিব গৈছে তেওঁতো কৈ দিছে যে মই ইয়াত কোনো ক'বলগীয়া নাই তই তাক ভোট দিব দিবি দ্বিতীয়গৰাকী মই শুনিছোঁৱে তেওঁলোকে বোলে এতিয়া প্ৰচাৰ কৰিবৰ কাৰণে মিটিং কৰিবৰ কাৰণে বোলে মানুহৰ ভয় মিটিং কৰা নাইকিয়া গতিকে মই ভাবোঁ যে এতিয়া এইবাৰ যিটো নগাঁও বতাহ বলিছে আমি বহুত সংখ্যক ভোটত জিকিমি নিশ্চিত আৰু সেইকাৰণে আমিও আমাৰ যিখিনি প্ৰচাৰ আমাৰ সকলো ফালৰ পৰা যিখিনি আমাৰ আমাৰ যিখিনি নিৰ্বাচনী সময়ত আমাৰ যিখিনি কাৰ্য আমি কৰি যাওঁ ৰাইজৰ ওচৰলৈ গৈ এবাৰ ৰাইজক সেৱা জনোৱা ৰাইজক এবাৰ এটা আমি শুভেচ্ছা জনোৱা সেইখিনি কাম আমি সদায় কৰি আছো এতিয়া মিয়া কলা প্ৰডাক্ট বুলি কৈছিলে কিয় কি প্ৰসংগৰ কথাটো ক'লে নাই চাওক যোৱা যোৱাকালি বটদ্ৰবাদ এগৰাকী সাংবাদিকে মোক সুধিলে যে প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়াই কৈছে যে মই এটা প্ৰডাক্ট মোক আপোনালোকে বিক্ৰী কৰক তেওঁ কৈছে এতিয়া মই কৈছোঁ যে এইটো এক্সপেৰি প্ৰডাক্ট এইটো অলৰেডি এক্সপেৰি হৈ গ'ল আৰু এই যে যেতিয়া যে মোৰ প্ৰডাক্ট মই বিক্ৰী কৰোঁ কোনে কয় বজাৰে ঘাটে হাতে বৈ দেখা পায় নহয় যে এই যে প্ৰডাক্টটো যে চিঞৰি থাকে বিক্ৰী নোহোৱা মানুহবিলাকে মানে চিঞৰিছেই বেচি আজিৰ তাৰিখত পদুপলৈ অস্তিত্ব যিহেতু নাই তেওঁ কোনো সভা সমিতি কৰিব পৰা নাই তেওঁ শুৱে বায়ে তেওঁৰ মানুহৰ লগত নাই যথেষ্ট সংখ্যক মানুহ আহি পেলাই আজি আমাৰ দলত যোগদান কৰিছে তেওঁ সভালে গ'লোঁ যেতিয়া ৰাইজৰ তেওঁৰ ৰোখৰ সন্মুখীন হয় পাঁচ বছৰত তেওঁ লুকাই থাকিলে মানুহৰ মাজত তেওঁ নগ'লে বিপদে আপদেদাৰ লগত নাথাকিলে য'তেই যায় ত'তে তেওঁ যেতিয়া ৰাইজৰ তেওঁলোকৰ যেতিয়া এক ৰোধৰ সন্মুখীন হৈছে সেইকাৰণে তেখেতে কৈছে যে মই এটা প্ৰডাক্ট মই বিক্ৰী কৰক ৰাইজে কৈছিল এইটো প্ৰডাক্টটো এক্সপায়াৰী হৈ গ'ল এতিয়া সেইকাৰণে সেইটো কথা সেই ৰুটিয়ে আমি তথাপি ক'বলগীয়া হ'ল যিসকল বিধায়ক আছিল উপকৰ্মা ডাঙৰ আপোনাৰ লগত আছিল বিজেপিৰ বিধায়কসকলৰ পৰা কেনেকুৱা সঁহাৰি পাইছোঁ নাই মই সম্পূৰ্ণ সহযোগিতা পাইছোঁ চাওক পৰহি মই জাগিউদ সমষ্টিত আছিলোঁ জাগিউদ সমষ্টিৰ আমাৰ যি যিগৰাকী বিধায়ক তেখেত যিহেতু মন্ত্ৰী অসমৰ বিভিন্ন দায়িত্বত আছে তেখেতে ফিজিকেলি থাকিব নাই পৰা মোৰ লগত সভাত কিন্তু তেখেতৰ সহধৰ্মী আৰ্মি বৰুৱা বাইদেউ মোৰ লগত আছে প্ৰতিখন সভাতে আছে আমি দিনযোৰা সভা কৰিলোঁ যোৱাকালি আৰু আজি মই সদৰ সমষ্টিত মই মিটিং কৰিম যোৱাকালি দিনটো মোৰ লগত বিধায়ক ৰূপক শৰ্মা ডাঙৰীয়া আছে এতিয়া আকৌ দুয়োজন ওলাইছোঁ দিনটোৰ কাৰণে আপোনাৰ আমি সদৰত মিটিং কৰিম কালিলৈ আৰু পৰহিলৈ মানে বাইছ আৰু তেইছ মই মৰিগাঁৱত কৰিম ৰমাকান্ত দেউৰী ডাঙৰীয়া দুইদিন মোৰ লগত থাকিব গতিকে আমাৰ তেনেকুৱা একো নাই সকলো আমি কৰিছোঁ আমাৰ এটা দলৰ যি ডিচিপ্লিন আছে ডিচিপ্লিন মেইনটেইন কৰি আমি কাম কৰিম ধন্যবাদ আছিলে সুৰেশ বাই ডাঙৰীয়া তেওঁ যথেষ্ট ব্যস্ত তেওঁ নিৰ্বাচনী প্ৰথা চলাব লাগিব কিন্তু মই এটা কথা মই পুনৰ ক'ম যে আজি দেখিবলৈ পোৱা গৈছে যে কংগ্ৰেছত বৰ্তমান যি বিধায়কসকলে বৰ্তমান যি নিৰাপদ দলত অৱস্থান কৰিছে তেওঁলোকে নিৰ্বাচনী ভাষা চলাবলৈ যোৱা নাই ইয়াৰ বিপৰীতে বিজেপিৰ বিধায়কসকলে কিন্তু সম্পূৰ্ণ যান প্ৰাণ দি পেলাই ইয়াত নিৰ্বাচনী ভাষা চলাইছে আৰু এই কথাই কিনে এটা কথা পুনৰ প্ৰমাণ কৰিছে যে কংগ্ৰেছৰ যি ভিতৰুৱা যি কিছু বিসম্বাদ আছে বা ইয়াত যি তেওঁলোকৰ মাজত যি সংঘাত আছে সেই সংঘাতৰ সুযোগ এই নিৰ্বাচনত পূৰ্ণ মতাৰে লোৱাৰ চেষ্টা কৰিব শাসকীয় বিজেপিয়ে দৰঙত টকা বিচাৰি এটা পৰিয়ালক ধাৰাশাস্তি সোৎখুৰৰ ইমানেই নহয় সুদৰ টকা বিচাৰি পৰিয়ালটোক শাৰীৰিকভাৱে আক্ৰমণ কৰাৰো অভিযোগ উখাপন হৈছে প্ৰাণৰ মমতা ধূলা আৰক্ষী থানাত ভুক্তভোগী উল্লেখযোগ্য যে দৰঙৰ ধূলাৰ আটা কাটা গাঁৱত শ্বেখ পৰি নামৰ এজন লোকে আশী হাজাৰ টকা সুদলৈ লৈছিল হইবুৰ ইছলাম নামৰ সোঁতখুৰটোৰ পৰা পাঁচ মাহৰ ভিতৰত পঞ্চাছ হাজাৰ টকা আদায় লোৱাৰ পিছতো পুনৰ সুদৰ টকা বিচাৰি শ্বেখ পৰি লগতে পৰিয়ালৰ আন সদস্যকো মাৰপিট কৰি প্ৰাণে মৰাৰ ভাবুকি দিয়াৰ ভয়ংকৰ অভিযোগ উখাপন কৰিছে ভুক্তভোগীয়ে আনহাতে ধূলা আৰক্ষীয়ে সোৎ দুই মাহ দি সুতাৰকেইটা ঘূৰি আছে দুই মাহ তাক দিব পৰা নাই দিব কাৰণে তাৰমানে বুচাৰিও নাই তাৰপিছত এই পোন্ধৰ দিন মান পইচা খুজি আছে মোৰ বাবে দিব পৰা নাই কাৰণে মোক পোন্ধৰ দিনত তিন দিন মাৰিছে মাৰা পিছত কালিও মাৰিছে হুইলেয়াৰত বহিয়ে নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিলে যোৰহাট সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী তপন গগৈয়ে আজি পুৱাৰ ভাগতে সাপে খাতিৰ বজাৰ গৃহত অনুষ্ঠিত সভাত অংশগ্ৰহণ কৰিছে আৰু ৰতনপুৰ চাহ বাগিচাতো অনুষ্ঠিত যোগদান কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে তপন গগৈয়ে আগবঢ়াইছো এই সন্দৰ্ভত হানচেং কোঁৱৰৰ এক তপন কুমাৰ গগৈ ডাঙৰীয়াৰ স্বাস্থ্যৰ এটা আপডেট আমি লৈ আহিছোঁ তাৰপৰা আগতে আমি দেখাই ল'ব বিচাৰিছোঁ চৌৰান্নব্বৈ নং সোণাৰী বিধানসভা সমষ্টিত আছোঁ যোনটো তেখেতৰ গৃহ সমষ্টি তপন কুমাৰ গগৈ গৃহ সমষ্টি আৰু ৰতনপুৰ চাহ বাগিচাৰ পৰিৱেশ এবাৰ দেখাব বিচাৰিছোঁ প্ৰায় চাৰি শতাধিক পুৰুষ মহিলা শ্ৰমিক জনসাধাৰণে তপন কুমাৰ গগৈ নেতৃত্বত ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিছে এয়া হৈছে পৰিৱেশ প্ৰথমতে দেখাই লৈছোঁ এই যোগদান কাৰ্যসূচীৰ এক দৃশ্য আৰু ইয়াৰ পিছত লগে লগে আমি তপন কুমাৰ গগৈ ডাঙৰীয়াৰ সৈতে কথা পতাৰ চেষ্টা কৰিম যিহেতু তেখেতৰ স্বাস্থ্যৰ কথা কৈছোঁ সকলোৱে গম পায় তেখেতে স্বাস্থ্যজনিত কাৰণত আচলতে তেখেতৰ অস্ত্ৰোপচাৰ সম্পন্ন হৈছে আৰু তেখেতে এতিয়া ৱাকাৰ আৰু হুইল চেয়াৰৰ সহযোগত তেখেতে ইলেকশ্যনৰ যিসমূহ কাম কাজ ৰাইজৰ ওচৰলৈ যোৱা তেওঁলোকে অব্যাহত ৰাখিছে আৰু শেহতীয়াকৈ তেখেতৰ স্বাস্থ্যৰ আপডেট কেনেকুৱা হৈ আছে কি হৈ আমি জানিব বিচাৰিম শেহতীয়াকৈ এতিয়া আমি যিহেতু গম পাইছোঁ আপোনাৰ স্বাস্থ্যৰ কথা লাষ্ট আপডেট চবে জানিব বিচাৰিছে যে আপোনাৰ স্বাস্থ্যৰ লাষ্ট আপডেটটো কি হৈ আছে এইট্টি পাৰ্চেণ্ট ভাল এতিয়ালৈকে আৰু টুৱেণ্টি পাৰ্চেণ্ট আছে এই টুৱেণ্টি পাৰ্চেণ্টটো আমি আৰু কেইদিনমানৰ ভিতৰতে ৰাইজৰ আশীৰ্বাদত সকলো ভাল হৈ যাব মই আকৌ পুনৰ আগৰ নিচিনাকৈ খোজকাঢ়ি ৰাইজৰ ওচৰলৈ যাব পাৰিম কালি এখন আপোনাৰ এক্স ৰেও হৈ গৈছে তাত কি কি কৈছে সেইকাৰণে কৈছোঁ এক্স ৰে কৰ্চ হোৱাৰ পিছত ডাক্তৰে একদম কৈছে খুব ভাল এইট্টি পাৰ্চেণ্ট একদম সুন্দৰভাৱে যোৰা লাগিছে টুৱেণ্টি পাৰ্চেণ্ট আছে সেইকাৰণে এই টুৱেণ্টি পাৰ্চেণ্টটো এইকেইটা দিনৰ ভিতৰতে সেইখিনি চব ঠিক হ'ব তেওঁলোকে দৰৱাতি দি আছে আৰু একদম সোনকালে ৰাইজৰ আশীৰ্বাদত মই খোজকাঢ়ি যাব পাৰিম আৰু আৰু যদি অকণমান কেম্পেইনিঙৰ কথা লৈ আহোঁ আজি ৰতনপুৰ নিচিনা চাহ বাগিচা ইয়াত য'ত মানে ভাৰতীয় জনতা পাৰ্টীৰ তেনে সংখ্যক কৰ্মী নাছিলে আজি প্ৰায় চাৰি শতাধিকে যোগদান কৰিছে কি ক'ব নহয় এইটোতো অৱধাৰিত কাৰণ ভাৰতীয় জনতা পাৰ্টী দলটোৰ প্ৰতি আকৰ্ষিত হৈ প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ কাম কাজৰ প্ৰতি আকৰ্ষিত হৈ অসমৰ মাননীয় মুখ্য ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ কাম কাজৰ প্ৰতি আকৰ্ষিত হৈ ভাৰতীয় জনতা পাৰ্টিত যোগদান চলি আছে বহাগৰ আগমনৰ বতৰা পাই এতিয়া চৌদিশে ৰজন জনাইছে ঢোল পেপাৰ মাতে ঢোলে পেঁপাৰ মাত শুনি এতিয়া তটন নাইকিয়া নাচনীৰ গাত গাঁৱে ভূঞে আৰম্ভ হৈছে বিহুৰ আখৰা তিনিচুকীয়াৰ পানীতোলাৰ বৰুৱা হোলা গাঁৱতো পানীতোলা আঞ্চলিক ছাত্ৰ সন্থাই দহদিনীয়াকৈ আয়োজন কৰিছে বিহু নাচৰ আৰু আখৰা তাতে ওলাই আহিছে ডেৰ শতাধিক নাচনী কণমানিজনীৰ পৰা আৰম্ভ কৰি গাভৰুলৈকে এতিয়া বৰুৱা হোলাত ঢোলৰ পেঁপাৰ লহৰত ককাল ঘূৰি নাচিছে আৰু গাইছে বিহুনা কণমানিৰ পৰা গাভৰু লৈ বৰুৱা খোলাত সংগীতা কোঁৱৰৰ নেতৃত্বত সংগীতবিন্দই প্ৰদান কৰা আখৰা চাবলৈ ভিৰ কৰিছেহি বৰুৱা খোলা উপাসনা গোস্বামীৰ এই মুহূৰ্তত মই উপস্থিত আছো তিনিচুকীয়াৰ পানীতলাত আৰু পানীতলাৰ বৰুৱা হলা গাঁৱত দেখা গৈছে একেই পৰিৱেশ কেৱল বৰুৱালা গাঁৱতে নহয় তিনিচুকীয়া চুকীয়াত মানে গাঁৱে গাঁৱে একেই পৰিৱেশ আৰু মই দেখুৱাইছো এয়া বিহুৰ আখৰা কৰা হৈছে আৰু কণমানিৰ পৰা ইতিমধ্যে গাভৰু এনেকৈ ব্যস্ত হৈ পৰিছে বিহুৰ আখৰা আচলতে যিহেতু হেঁপাহৰ বিহু আঁতৰি গ'লে সকলো ইতিমধ্যে ৰাজ্য যদি প্ৰস্তুতি চলোৱাইছে ঠিক তেনেস্থল দেখা গৈছে এনেদৰে গাঁৱে গাঁৱে আচলতে যিহেতু ডিব্ৰুগড়ৰ পৰা বিশেষভাৱে মাতি অনা সংগীতা কোঁৱৰ প্ৰশিক্ষণ তেখেতে ইতিমধ্যে আহ আখৰা কৰোৱাইছে এনেদৰে দেখুৱা পোৱা গৈছে উদুলি পদুলি পৰিৱেশ আচলতে গাঁৱত বাবে আদৰিবলৈ প্ৰস্তুতি চলোৱা হৈছে ঠিক গাঁৱে গাঁৱে এনেদৰে আখৰা কৰা হৈছে যিহেতু তিনিচুকীয়াৰ পানীতলা বৰুৱাশলা গাঁৱত বৰ্তমান উপস্থিত আছোঁ আৰু আঞ্চ পানীতলা আঞ্চলিক ছাত্ৰ খণ্ডৰ ফালৰ পৰা আচলতে এই যি বিহুৰ আখৰা আয়োজন কৰা হৈছে আৰু আমি দেখুৱাইছোঁ এক সুন্দৰ উতলি উতলি পৰিৱেশ এই বৰুৱা ক'লা গাঁৱত আৰু যি ছাত্ৰ খণ্ডৰ যি সদস্যসকল মোৰ লগত আছে মই তেওঁৰ পৰা কিছু কথা জানিব বিচাৰিম নিউজ এইট্টিন অসম নৰ্থ ইষ্টৰ বিশেষ অনুষ্ঠান চাইকেল নহয় টিলিঙালৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু এই মুহূৰ্তত মই উপচাৰিছোঁ যি গুৱাহাটী লোকসভা সমষ্টিৰ কি শ'লমাৰী অঞ্চলত আহক আমি শ'লমাৰী অঞ্চলৰ সাধাৰণ ভোটাৰৰ সৈতে কিছু কথা পাতোঁ সমাগত লোকসভা নিৰ্বাচন আর লোকসভা নির্বাচনের পূর্বে নিউজ নৰ্থ ইষ্টৰ বিশেষ অনুষ্ঠান চাইকেল নহয় টিলিঙা আর এই সাইকেল লৈ আমি আহি উপস্থিত হয়েছো যে গুৱাহাটী লোকসভা সমির শোলমারিত আহক কিছু জনতা আছে সাধারণ জনতা কোনে কোনে কথা পাতিব বিচারিম পুরা অকমান ইলেকশন তো আল কি বিচার কেনকা ইলেকশন ইলেকশন তো আমি এটা কেন্ডিডেটজন আমি অবশ্যই চিনাকি হলে ভাল আছিল তো ঠিক তেন মানে পো নাই যে নহক এখন আমার কেন্ডিডেটজন আমার রাইজর কাম করা হব লাগে রাইজর কাম করা হলে আমার রাইজর উপকার হব সেই আর মোট যোৱা পাঁচ বছরে উন্নয়ন কেনকা হয়েছে আপনার এই অঞ্চল যোৱা পাঁচ বছর এমপি ইলেকশন আমার সাংসদজনের কাম আমি ঠিক তেমন দেখাই নাই এতিয়া যদি হয়তো কোনো জায়গা সাইডত হয়েছে সে নিল কিন্তু আমার এইখানে এরিয়া। আমাৰ এই সাংসদৰ মানে কোনো ফাণ্ড বা কিবা এটা উন্নয়ন আমি কিন্তু ইমান দেখা নাপালোঁ এটাও দেখা নাপালোঁ এতিয়া কি বিচাৰে কেনেকুৱা সাংসদ লাগে আপোনালোকক এতিয়া সাংসদজন আমাৰ ৰাইজৰ লগত জড়িত হৈ ৰাইজৰ লগত থাকি ৰাইজৰ কাম কৰাটো হ'লে আমাৰ ভাল সেইটোৱেই মানে কামনা আৰু যিমানখিনি উন্নয়ন হ'ব লাগে উন্নয়নখিনি হোৱা নাছিল নেকি পাঁচ বছৰ পাঁচ বছৰত যিমানখিনি হ'ব লাগিছিল সেনেকুৱা আমি কিন্তু দেখা নাই উন্নয়ন ইমান উন্নয়নটো দেখা নাই আৰু উন্নয়ন লাগে উন্নয়ন হোৱাটো ভাল উন্নয়নটো আমি ৰাইজৰ কাম হব লাগে আপুনি দল নিবিচাৰে প্ৰাৰ্থী প্ৰাৰ্থী ভাল হব লাগে দল দলৰ লগত কোনো কথা নাই দল দলৰ লগত থাকিলে মানে কেনেকৈ হব মুঠতে আমাৰ প্ৰাৰ্থীজন কাম কৰা হব লাগে বা ৰাইজৰ কাম কৰা হব লাগে কিন্তু দলৰ লগত থাকি খালে দলৰ লগত ঘূৰি ফুৰিলেতো নহব মুঠতে প্ৰাৰ্থীজন আমাৰ কাম কৰা হব লাগে সেইটোৱে আৰু